মানস হয়, আপুনি কোৱাৰ দৰে ডিজিপি জি পি সিং এই মুহূৰ্তত প্ৰশংসাৰ পাত্ৰ আৰু সম্ভৱতঃ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰো এই যিটো দৃশ্য ভাৰ্গৱ বৰবৰাৰ যি আচলতে বৰবৰতাৰ দৃশ্য সেয়া হয়তো চকুত পৰিছে। গতিকে গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰীকেই কওক বা ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং দুয়োগৰাকী আচলতে প্ৰশংসাৰ পাত্ৰ। কিন্তু মূল কথাটো সেই প্ৰশ্নটো এটাই যে আৰক্ষী বিষয়াসকলে নিত্যনৈমিত্তিকভাৱে এই ধৰণৰ যি ঘটনা সংঘটিত কৰি আহিছে সেইসমূহৰ ওৰ কেতিয়া পৰিব? আৰু এই ডেলিভাৰী বয়গৰাকী, এগৰাকী ডেলিভাৰী বয়, তেওঁ এটা সাধাৰণ যিসকল লোক বা ছ'চিয়েল মিডিয়াত থকা যিসকল নেটিজেন, তেওঁলোকে যিসমূহ কমেণ্ট কৰিছে সেইসমূহ যদি চাই, তেতিয়াহ'লে হয়তো আৰক্ষীয়ে ইয়াতকৈ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ বাধ্য হ'ব। কাৰণ সকলোৰে এটাই প্ৰশ্ন যে ছাছপেনশ্যন বা নিলম্বন খুব কম তেওঁৰ বাবে শাস্তি, তাতকৈ বেছি শাস্তিৰ প্ৰয়োজন এইগৰাকী ব্যক্তিয়ে নিলম্বনে হওক বা তাতকৈ অধিক কঠোৰ শাস্তিৰহে আচলতে যোগ্য বুলি বহুজনে তাত মন্তব্য প্ৰদান কৰা পৰিলক্ষিত হৈছে। গতিকে সেই দিশৰ পৰা চাবলৈ গ'লে, যিহেতু ইতিমধ্যে বিভাগীয় তদন্ত ঘোষণা কৰা বুলিও ডি জি পি জি পি সিঙে টুইট কৰিছে আৰু ফেচবুক পোষ্টযোগে সেই কথাটো উল্লেখ কৰিছে। গতিকে ভাৰ্গৱ বৰবৰাৰ ক্ষেত্ৰত আৰক্ষীয়ে নিজাববীয়া তদন্তত বা বিভাগীয় তদন্তত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া সকলোৰে দৃষ্টি তাত নিবদ্ধ থাকিব। কিন্তু আৰু এই যি হাজৰিকা উপাধিৰ যিগৰাকী যুৱক আছিলে জ্ঞানদীপ হাজৰিকা, জ্ঞানদীপ হাজৰিকাৰ স্বাস্থ্যৰ অৱস্থা কেনে সেই তাৰো আমি ইতিমধ্যে খবৰ ল'বলৈ চেষ্টা কৰিছোঁ। আমি দীপকৰ সৈতে কথা পাতোঁতে, দীপকে যিজন যুৱকৰ সৈতে কথা পাতি আছিল, তেওঁ সেই একেটা কোম্পানীতেই কৰ্মৰত এজন যুৱক। আৰু মোৰ যদি ভুল হোৱা নাই, দীপকো যদি লাইনত আছে, দীপককো লাইনত বিচাৰিছোঁ, মাজত দীপকক ৰাখিব অলপ সময়ৰ কাৰণে। দীপকে যিজন যুৱকৰ লগত কথা পাতিছিল, দীপক কোৱা অনুসৰি যুৱকজন চিকিৎসাধীন হৈ আছে বৰ্তমান? হয় নিশ্চয়কৈ মানসক, তেখেতক ইতিমধ্যে যিসকল স্বাস্থ্য পৰীক্ষা কৰা, স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত তেখেতে তাত আছে আৰু এজন লোক আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম তেওঁ সতীৰ্থ। দাদা, মই আপোনাৰ ওচৰলৈ আহিছোঁ, গোটেই ঘটনাটো কিমানটা বজাত সংঘটিত হৈছিলে আৰু আপুনি তেখেতৰ লগত কিটো অৱস্থাত আছিলে, কেনেকৈ কি ক'লে? যিমানখিনি মই কথা পতাৰ লগে ছাৰৰ লগত, ভিতৰত অচি ছাৰৰ লগত কথা পাতোঁতে যিমানখিনি গম পালোঁ, সিহঁতক 6:30 মানত চাগে। আৰু ইতিমধ্যে কেছটো বুলি ৰেজিষ্টাৰ কৰিছে তাক, আমি যেতিয়া আছিলোঁ 8টামানত তাক লৈ গৈছে এক্সামিনেশ্যন কৰিব, কিবা মেডিকেল এক্সামিনেশ্যন কৰিব। আৰু তাৰপিছতে আমি এতিয়া গ'লোঁ, যাই কিনে মেনেজাৰত লৈ আহিলোঁ। তো ইতিমধ্যে বোলে কেছটো ৰেজিষ্টাৰ কৰিছে, কিন্তু মোৰ হিচাপত কিন্তু কেছটো ৰেজিষ্টাৰ হ'ব কোনো কথাই নাছিলে। কাৰণ যদি আপুনি ৰং ছাইড মাৰিছে, আপুনি ফাইন মাৰক। এছ চি বি চিতে কিবা কৰিবলৈ আপুনি গাড়ীটো আটকাব পাৰে না, আপুনি কেছ ৰেজিষ্টাৰ কেনেকৈ কৰিব যিহেতু আপুনি হাতত আহিছে? কাজি এখন হোৱাৰ পিছত যেতিয়া আৰক্ষীজনে যেতিয়া প্ৰহাৰ কৰিছিল, তাৰপিছত আপুনি জ্ঞানদীপ হাজৰিকাক লগ পাইছিলে নে, তেওঁৰ লগত কথা পাতিছিল? নাই নাই, লগ পোৱা নাই, কথা পাতিব আমাক চান্স পোৱা নাই, কথা পাতিবলৈ মানা কৰিছে আৰক্ষী ফালৰ পৰা, কথা পাতিব দিয়া নাই, মানা কৰা নাই, দেখাই পোৱা নাই। তেখেত এতিয়া ক'ত আছে, চিকিৎসালয়ত আছে নে থানাত আছে? এতিয়া মই গম নাপাওঁ, অলপমান যুৱকজনৰ বিষয়ে জানিবলৈ চেষ্টা কৰক দীপক, তেওঁ ক'ত হয়, ক'ত ঘৰ যুৱকজনৰ? তেতিয়া মই ইমানেই তাত মুখটো দেখাব পৰা নাই, পটককৈ লৈ গুচি গৈছে, মই দেখা পোৱা নাই মুখটো কিমান দেখা পোৱা নাই। দীপক ৰাণা কিবা ক'বলৈ বিচাৰিছিলে? দীপক কওক। হয় নিশ্চয়কৈ মানসক, ইতিমধ্যে তেখেতৰ যুৱক সতীৰ্থ আছে, সতীৰ্থসকল আহি ইতিমধ্যে ইয়াত উপস্থিত হৈছে। আৰু তেখেতৰ আচলতে তেখেতলোকে কোৱা মতে আচলতে গোটেই যুৱকজন আচলতে অমায়িক স্বভাৱৰ ল'ৰা আছিলে আৰু তেখেতে নো এণ্ট্ৰি ভাঙি তেওঁ আহিব চেষ্টা কৰিছে। কিবা লাভ কৰিছে নেকি? তেওঁৰ নামটো গম পাইছোঁ, তাৰ বাহিৰে যুৱকজন ক'ৰ হয় ইত্যাদি? হয়, মই তেওঁৰ পৰা জানিছোঁ যিখন আছে জ্ঞানদীপ হাজৰিকা আছিলে, তেখেতৰ ঘৰ ক'ত আৰু বৰ্তমান তেখেত কিমান দিনৰ পৰা তেখেতে ইয়াতে থাকে মই গম পাওঁ, আমাৰ শান্তিপুৰত, শান্তিপুৰৰ ফালে। আৰু তেখেতৰ অৰিজিনেল ঘৰ চাগে মাজুলীত হয়, মাজুলী তেজপুৰ মাজুলী কিবা এটা, মই পাহৰি গৈছোঁ। কিমান দিনৰ পৰা তেখেত ইয়াত আছিলে, ইয়াত কৰ্ম, ইয়াতে তেখেতে কাম কৰি আছে, ধৰক এপ্ৰক্স তিনি চাৰি মাহ। আৰু এই সময়ছোৱাত আচলতে যুৱকজনৰ স্বভাৱ চৰিত্ৰ বা তেখেত কেনেকুৱা ধৰণৰ? নাই নাই নাই, বঢ়িয়া, বহুত সৰু, আমাৰ চাই বহুত সৰু যুৱক হয় আৰু বহুত বঢ়িয়া, বহুত ধুনীয়া, কথা বাৰ্তা ইমান বেয়া নহয়, একদম বেয়া নহয়। আৰু বহুত মানে সৰু ল'ৰা আৰু আমাৰ বাচ্চা ল'ৰা এটা, বহুত বহুত ভাল, বহুত ৰাণাই কিবা ক'বলৈ বিচাৰে? ভাৰাতীয় হিচাপে থাকি অকলে থাকি কাৰোবাৰ হাস্যকৰ কথা আৰু আৰু আৰক্ষীক লজ্জানত কৰা এটা কথা মই এইখিনিতে দৰ্শকসকলক জনাই থ'ব বিচাৰিছোঁ। আমাৰ হাতত যিমান খবৰ আছে, এই যে জ্ঞানদীপ হাজৰিকাই, জ্ঞানদীপ হাজৰিকাই যেতিয়া ট্ৰেফিক ছিগনেল ভংগ কৰি অহাৰ অপৰাধত তেওঁক যিদৰে প্ৰহাৰ কৰা হ'ল, তাৰ পাছত যেতিয়া ভিডিঅ'টো সম্প্ৰচাৰিত হ'ল ND24তে হওক বা বিভিন্ন ছ'চিয়েল মিডিয়াত যেতিয়া এই ঘটনাটো, এই দৃশ্যটো ভাইৰেল হ'ল, তাৰ পাছত পাণবজাৰ আৰক্ষীয়ে কিন্তু যুৱকজনৰ বিৰুদ্ধে এটা গোচৰ ৰুজু কৰিছে, সেই যুৱকজনৰ বিৰুদ্ধে। হয়,
যদি আপুনি চাওক সাধাৰণতে গুৱাহাটীত কি হয়, যেতিয়া কোনোবাই যান বাহন আৰু যান বাহন আইন যেতিয়া ভংগ কৰে বা যান বাহন আইন যেতিয়া উলংঘ কৰে, ট্ৰেফিক ছিগনেল যেতিয়া নামানে তেতিয়া তেওঁক ফাইন ভৰোৱা হয়। আৰু ফাইন ভৰোৱাৰ বাবে বিভিন্ন ব্যৱস্থা আছে গুৱাহাটী স্মাৰ্ট আৰক্ষীৰ হাতত। তেওঁলোকে এনেকুৱা পৰ্যন্ত আপোনাৰ পৰিবহণ বিভাগে কামৰ নজৰ আছে যে কোনোবা যদি বৰপেটাত থাকে তেওঁ আপোনাৰ মঙলদৈত তেওঁৰ ফাইন কটাৰো ইতিমধ্যে বহুত দৃষ্টান্ত আছে আৰু আৰক্ষীয়ে ধৰিছিলে সেই যুৱকজনক, গতিকে তেওঁক ফাইন কাটিব লাগিছিলে, সেইটোৱেই মূল কথা আছিলে। কিন্তু যেতিয়া তেওঁলোকৰ এই নিকৃষ্ট কাণ্ড, তেওঁলোকৰ এই যি জঘন্য আৰক্ষীৰ অপৰাধ, এই অপৰাধটো যেতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ গ'ল, ND24 আপোনাৰ ফেচবুক পেজত যেতিয়া এইটো আপোনাৰ সম্প্ৰচাৰ হ'ল, বাতৰি যেতিয়া সম্প্ৰচাৰ হ'ল, তাৰ পাছত আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰিছে এই যুৱকজনৰ বিৰুদ্ধে যান বাহন আইন ভংগ কৰা বুলি। গোচৰটোৰ সবিশেষ এতিয়ালৈকে আমাৰ হাতত আহি পৰাহি নাই, কি কি ধাৰা তেওঁলোকে সংযোজন কৰিছে। কাৰণ ভিডিঅ'টোৰ মতে আপুনি যদি চাই, যুৱকজনক বাইকৰ পৰা নমোৱা হৈছে, যুৱকজনক প্ৰহাৰ কৰা হৈছে, যিমান সময় প্ৰায় ডেৰ মিনিটৰ এই ভিডিঅ'টোত যুৱকজনে একো বিৰোধ কৰা নাইকিয়া, কোনো ধৰণৰ প্ৰতিৰোধ কৰিবলৈও তেওঁ চেষ্টা কৰা নাইকিয়া, আৰক্ষীয়ে তেওঁক প্ৰহাৰ কৰি আছে, তাৰ পাছত কি ধৰণৰ গোচৰ তেওঁলোকে ৰুজু কৰিছে সেইটো আপোনাৰ চাব লাগিব। আৰু এই গোচৰ ৰুজু গোটেই প্ৰক্ৰিয়াটো একমাত্ৰ তেওঁলোকে নিজেই বাচিবৰ বাবে যে ৰুজু কৰিছে সেইটো আচলতে আটাইতকৈ ডাঙৰ কথা। আৰু আৰক্ষীৰ ৰাণা হয়, মই তাৰ মই মই এই এই মুহূৰ্তত এটা আৰু এটা দৃশ্য দেখুৱাই ল'বলৈ বিচাৰিছোঁ। কিছুদিন পূৰ্বে দীঘলী পুখুৰীৰ গছ কটাক লৈ যি প্ৰতিবাদ হৈছিল, সেই প্ৰতিবাদ হোৱাৰ সময়ত এইজনেই আছিল সেইজন ভাৰ্গৱ বৰবৰা, যি সেই প্ৰতিবাদকাৰীসকলক ঠেলিয়াই গতিয়াই তাৰ পৰা আঁতৰাবলৈ চেষ্টা কৰিছিল, এক প্ৰকাৰৰ তেওঁলোকক মাৰপিট কৰিবলৈ উদ্যত হৈছিল। আৰু এয়া হৈছে সেই দৃশ্যটো, বগৰা বগৰী লাগি গৈছিল এই প্ৰতিবাদকাৰীসকলৰ লগত। এওঁ হয়তো এই ধৰণে যুৱতী, যিসকল ছাত্ৰী আছিল, যিসকল যুৱতী আছিল, তেওঁলোকৰ সৈতে বাক বিতণ্ডাত লিপ্ত হৈছিল আৰু যুৱকসকলক এনেধৰণে ঠেলিয়াই গতিয়াই তাৰ পৰা আঁতৰাই দিবলৈ চেষ্টা কৰাজনো আছিলে OC মিষ্টাৰ ভাৰ্গৱ বৰবৰা। ৰাণা, দৃশ্য দেখুৱাই আছোঁ মানস, সেইটোৱে মই কথাটো সেইটোৱে আপোনাক বাৰে বাৰে উল্লেখ কৰিব বিচাৰিছোঁ যে এই যে ভাৰ্গৱ বৰবৰা নামৰ এইগৰাকী যিগৰাকী ব্যক্তিয়ে যিটো কাণ্ড আজি ফাঁচী বজাৰত সংঘটিত কৰিলে, বা সৌ সিদিনা দীঘলী পুখুৰীত যিধৰণৰ বৰ্বৰতা বা তেওঁ যি বীৰত্ব দেখুৱাবলৈ চেষ্টা কৰিছিল, আৰু নিজেই বাচিবৰ বাবে তেওঁ কি কৰিলে, অৱশেষত যুৱকজনক, যিজন যুৱকক তেওঁলোকে প্ৰহাৰ কৰিলে, ৰাজহুৱা স্থানত প্ৰহাৰ কৰি যুৱকজনৰ ওপৰত এটা মানসিক চাপ দিয়া হ'ল, শাৰীৰিকভাৱে নিৰ্যাতনটো হ'লেই মানসিক নিৰ্যাতনো চলালে, আৰু সেইজন যুৱকৰ বিৰুদ্ধে অৱশেষত তেওঁলোকে গোচৰো ৰুজু কৰিছে বুলি ইতিমধ্যে আমাৰ হাতত খবৰ আহিছে। আৰু সেই গোচৰ ৰুজু কৰাৰ পাছতেই যুৱকজনক স্বাস্থ্য পৰীক্ষাৰ বাবে এতিয়া লৈ যোৱা হৈছে, যুৱকজনক চিকিৎসা কৰাবৰ বাবে আৰক্ষীয়ে লৈ যোৱা নাই মানস, তেওঁৰ স্বাস্থ্য পৰীক্ষা কৰিব লাগিব, যিহেতু গোচৰটো তেওঁলোকে ৰুজু কৰিছে। গোচৰ ৰুজু কৰাৰ পাছত যুৱকজনক যিহেতু আটক কৰা হৈছে, আটক কৰাৰ পাছত যি তেওঁলোকৰ নিয়মমাফিক যি আচলতে কাম, সেই কামৰ ক্ষেত্ৰত অৰ্থাৎ তেওঁৰ স্বাস্থ্য পৰীক্ষা কৰিবৰ বাবে যুৱকজনক আৰক্ষী আচলতে চিকিৎসালয়লৈ লৈ গৈছে, সেইটো হ'ল আৰক্ষীৰ বা পাণবজাৰ আৰক্ষীয়ে কওক বা এই ভাৰ্গৱ বৰবৰা নামৰ এইগৰাকী বিষয়াৰ আচলতে আন এটা নিকৃষ্ট কাণ্ড। প্ৰথমে প্ৰহাৰ, লোকচক্ষুৰ সন্মুখত প্ৰহাৰ, মানসিক হেঁচা, তাৰ পাছত খাটি খোৱা যুৱকজনৰ বিৰুদ্ধে গোচৰ, কি ইয়াতকৈ আৰু কিমান তললৈ নামিব পাৰে এগৰাকী বিষয়া? কিন্তু ভাল খবৰটো ইতিমধ্যে যিহেতু আপুনি উল্লেখ কৰিছে বা আমি ব্ৰেকিং হিচাপে ইতিমধ্যে যিহেতু দিছোঁ যে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপে হওক বা আন কিবা কাৰণতে হওক বা DGPৰ প্ৰত্যক্ষ হস্তক্ষেপতে হওক, এইগৰাকী বিষয়াক ইতিমধ্যে নিলম্বন কৰা হৈছে, তেওঁৰ বিৰুদ্ধে বিভাগীয় তদন্ত ইতিমধ্যেই ঘোষণা কৰা হৈছে আৰু তেওঁৰ স্থানত আন এগৰাকী বিষয়াক অতি শীঘ্ৰে নিযুক্তি দিয়াৰ বাবে মহানগৰ আৰক্ষীৰ আয়ুক্তক DGPৰ তৰফৰ পৰা নিৰ্দেশ প্ৰদান কৰা হৈছে। আমি ইতিমধ্যেই এই বাতৰিও কৰিছিলোঁ যে এই দীঘলী পুখুৰীৰ এই প্ৰতিবাদৰ সময়ছোৱাত কেনেকৈ আৰক্ষীৰ সৈতে খণ্ডযুদ্ধত ইতিমধ্যেই লিপ্ত হৈছিল একাংশ প্ৰতিবাদকাৰী। কিন্তু তাৰ বিপৰীতে আৰু এখন ছবি দেখিবলৈ পাইছিলোঁ, যিখন ছবিত আৰক্ষীয়ে এনেধৰণে ঠেলিয়াই গতিয়াই এই প্ৰতিবাদকাৰীসকলক এটা ভাল কজৰ বাবে কৰা প্ৰতিবাদত এই প্ৰতিবাদকাৰীসকলক ঠেলিয়াই বগৰাই পেলাইছিল সেই ঠাইত। যিসকল ছাত্ৰী আছিল, যিসকল যুৱতী আছিল, তেওঁলোকৰ সৈতেই খণ্ডযুদ্ধত লিপ্ত হৈছিল, তৰ্কাতৰ্কি কৰিছিল। আৰু এতিয়া গম পোৱা গ'ল সেই একেজনেই ভাৰ্গৱ বৰবৰা যিয়ে এই ফাঁচী বজাৰৰ মাজমজিয়াত এই যুৱকজনক গুণ্ডাৰ দৰে আক্ৰমণ কৰিবলৈ উদ্যত হ'ল বা প্ৰহাৰ কৰিবলৈ উদ্যত হ'ল। নিশ্চয় অলপমান কথা পাতিবলগীয়া আছে ভাৰ্গৱ বৰবৰাৰ লগত, আৰক্ষী বিভাগৰেই হওক, DGPগৰাকীৰেই হওক বা মুখ্যমন্ত্ৰীগৰাকীৰেই হওক। কিন্তু এই দৃশ্য আকৌ দেখুৱাইছোঁ, আকৌ এবাৰ মই আৰম্ভণিৰ পৰা দেখুৱাইছোঁ আচলতে আজিৰ ঘটনাটো কি হৈছিল, এবাৰ চাওক দৃশ্যটো, কাৰণ এই দৃশ্যটোৱে হয়তো আপোনাকো বেদনাহত কৰিব। যিসকলে খাটি খায় গুৱাহাটীখনত, এইখন গুৱাহাটীত কাম কৰিম বুলি বহু যুৱক ওলাই আহে, এখেতৰ যিখিনি প্ৰাৰম্ভিক আমি তথ্য পাইছোঁ,
যুবকজনের বিষয়ে ইতিমধ্যেই তেখেতর একাংশ সতীর্থই জানাইছে যে তেখেত হয়তো মাজুলীর যুবকজন আর গুয়াহাটিত স্বাভাবিকতেই কিবা এটা করে খাম বলে আহিছে। তার মাজতে তেওঁলোকে এনে ধরনের একাংশ প্রতিষ্ঠানত সুমাই লয়, দিনে নিশায় তেওঁলোকে স্কুটারখন লৈ গুৱাহাটীৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ফুৰে, আনক বস্তু তেওঁলোকে ডেলিভারি দিয়াত তেওঁলোকে এই কামত নিয়োজিত করে, আর তার বাবদ তেওঁলোকে এটা ন্যূনতম এটা মজুরি পায় আর সেইখিনিরেই তেওঁলোকৰ নিজৰ পথ প্রবর্তায় পেট প্রবর্তায়। লগতে আমি এইটোও জানো যে তেওঁলোকৰ এটা কামেৰে তেওঁলোকৰ পেট নভরে, যাৰ ফলত তেওঁলোকে দিনটোত দুই তিনিটা কাম ধৰি থাকিবলগীয়া হয়। তাৰে অন্যতম হৈছে এই ডেলিভারি দিয়া, হয়তো নিশাৰ ভাগত তেওঁলোকে ৰেপিডো চলায়, হয়তো নিশাৰ ভাগত তেওঁলোকে আন কিবা কাম কৰি পেলাই তেওঁলোকৰ পেট প্ৰবৰ্তাইছে, একাংশই নিজৰ ঘৰখন চলাইছে। এই ধৰণে সৰু সুৰা কাম কৰি কৰি তেওঁলোকে নিজৰ ঘৰখন চলাই এইখন গুৱাহাটীক নিজৰ কৰ্মভূমি কৰি লৈছে। আৰু তেনেকুৱা একাংশ যুৱকক সমাজৰ দৃষ্টিৰে এই সৰু সৰু মানুহবোৰক প্ৰহাৰ কৰি জনহিত জনসেৱাৰ্থে ব্ৰতী হোৱা অসম আৰক্ষীৰ এজন ওসির এই গুন্ডাগিরিয়ে আমাকো ব্যথিত করেছে। দৃশ্য তো আকবার চাও, তারপর এটা বিরতি। গতিকে এয়া আছিলে ওসি ভার্গব বৰবৰা। ওসি ভার্গব বৰবৰা তেওঁৰ গুণ্ডাগিৰি আগতেও দেখিছে, আজি আকৌ এবাৰ দেখিলে। এনেধরনের রাজপথতেই এজন যুবকক চৰিয়াইছে, মরিয়াইছে, দম দিছে, ভাবুকি প্রদান কৰিছে, মারি পেলাম মারি পেলাম বুলি যুবকজনক প্রহার কৰিছে। তার পাছত কৈছে সিগনেল দিছিল নৰখিলে, মুখ ভাঙি পেলাম, এই ধরনের শব্দ এই ধরনের বাক্য এজন আরক্ষী বিষয়ার মুখত। আর এওঁলোকে সাধারণ জনতার হিতার্থে সেৱার্থে কাম কৰি বুলি কাম কৰিম বুলি শপথ লয়। গতিকে আহ্বান জানাইছো আরক্ষী বিভাগক, গৃহ বিভাগক, লগতে ডিজিপি গৰাকীকো যে এই ধরনের যিসমূহ এলিমেন্ট আছে অসম আরক্ষীত, এলিমেন্ট বুলিয়ে কৈছো, এই ধরনের যিসমূহ এলিমেন্ট আছে এটা ব্যবস্থা গ্রহণ করবর সময় আহি পৰিছে। নহলে জনতাই কিন্তু অসম আরক্ষীক, অসম সরকারক, মুখ্যমন্ত্রী, গৃহ বিভাগক বেয়া পাব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।